তেও হয়তো কামটো কৰিব পাৰে তেও হয়তো কামটো কৰিব পাৰিছিল তাই তালৈ যাব লাগিছিল তেও কামটো কৰি থাকিব লাগে ডিয়ার ষ্টুডেন্টস এণ্ড ফ্ৰেণ্ডছ এনেকুৱা ধৰণৰ অসমীয়া সেন্টেন্স বিলাক তোমালোকে কেনেকে ইংৰাজীলৈ ট্ৰান্সলেট কৰিবা এই সেন্টেন্স বিলাকৰ প্ৰতিটো সেন্টেন্সতেই সম্ভাৱনা প্ৰকাশ কৰিছে যেনেকুৱা ধৰা তুমি ঘৰত আছা তোমাৰ ভাই এজনক বজাৰলৈ পঠিয়াই দিছা আৰু ঘৰত বহি তোমালোকে চিন্তা কৰি আছা যে তেওঁ এতিয়া বজাৰ পাব লাগে বা তেওঁ এতিয়া বজাৰ পাব লাগিছিল কিন্তু বজাৰ পাইছে নে নাই এইটো কিন্তু তুমি চিয়'ৰ নহয় এইটো সম্ভাৱনা বুজাইছে এনেকুৱা সম্ভাৱনা বুজোৱা চেণ্টেন্সবিলাক আমি মে মাইট কুড মাষ্ট আদি ব্যৱহাৰ কৰি অসমীয়াৰ পৰা ইংৰাজীলৈ ট্ৰান্সলেট কৰিব পাৰি যেনেকুৱা এটা চেণ্টেন্স মই ভিতৰলৈ আহিব পাৰোঁনে ইংৰাজীত যদি তোমালোকে কোৱা তেতিয়াহ'লে ক'বা নিশ্চয় মে আই কাম ইন এনেকৈ ক'বা ঠিক একেদৰে এটা চেণ্টেন্স হোৱা তেওঁ কামটো কৰিব পাৰে এই চেণ্টেন্সটো যদি আমি ইংৰাজীত ট্ৰান্সলেট কৰিবলৈ যাওঁ তেতিয়াহ'লে আমি ছাবজেক্টৰ পিছত মে তাৰপিছত ভাৰ্ব ওৱান আৰু তাৰপিছত অবজেক্ট বহুৱাব লাগিব এই হিচাপত যদি আমি এইটো ট্ৰান্সলেশ্যন কৰোঁ তেতিয়াহ'লে হ'ব হি মে ডু দ্য ৱাৰ্ক এইটো স্বাভাৱিক এটা প্ৰেজেণ্ট টেন্সৰ চেণ্টেন্স এতিয়া এই চেণ্টেন্সটোকেই যদি আমি কওঁ তেওঁ হয়তো কামটো কৰিব পাৰে এইটো কিন্তু সম্ভাৱনা বুজাইছে যদিও চেণ্টেন্সটো প্ৰেজেণ্ট টেন্সত তথাপি কিন্তু ই সম্ভাৱনা প্ৰকাশ কৰিছে এই চেণ্টেন্সটো যদি আমি ইংৰাজীত ট্ৰান্সলেট কৰিবলৈ যাওঁ তেতিয়াহ'লে প্ৰথমতে লিখিব লাগিব ছাবজেক্ট তাৰপিছত মে তাৰপিছত হেভ তাৰপিছত ভি থ্ৰী আৰু তাৰপিছত অবজেক্ট লিখিব লাগিব সেই হিচাপে এই চেণ্টেন্সটো যদি আমি ট্ৰান্সলেট কৰোঁ তেতিয়াহ'লে হ'ব হি মে হেভ ডান দ্য ৱাৰ্ক এনেকুৱা ধৰণৰ আৰু যিকোনো চেণ্টেন্স তোমালোকে নিশ্চয় অসমীয়াৰ পৰা ইংৰাজীলৈ ট্ৰান্সলেট কৰিব পাৰিবা বুলি মই আশা ৰাখিলোঁ নেক্সট এই চেণ্টেন্সটোৱে যদি আমি ফাৰ্ষ্ট টেন্সত লিখিবলৈ যাওঁ তেতিয়াহ'লে আমি হয়তো অসমীয়াত লিখিম তেওঁ হয়তো কামটো কৰিব পাৰিছিল আৰু এই চেণ্টেন্সটো যদি আমি ইংৰাজীত কওঁ ফাৰ্ষ্ট টেন্সত তেতিয়াহ'লে আমি লিখিম হি মাইট হেভ ডান দ্য ৱাৰ্ক বা এই মাইটৰ ঠাইত আমি কুড ব্যৱহাৰ কৰিও চেণ্টেন্সটো লিখিব যেনেকুৱা হি কুড হেভ ডান দ্য ৱাৰ্ক কিন্তু এই চেণ্টেন্সটোৱে যদি আমি আৰু বেছি জোৰ দি ক'ব বিচাৰোঁ তেওঁ নিশ্চয় বজাৰ পাইছেগৈ তেতিয়াহ'লে আমি এই চেণ্টেন্সটো এনেকৈ ক'ম হি মাষ্ট হেভ ৰিচড দ্য মাৰ্কেট আন এটা চেণ্টেন্স চোৱা তাই তালৈ যোৱা উচিত এই চেণ্টেন্সটো যদি আমি ইংৰাজীত ট্ৰান্সলেট কৰোঁ তেতিয়াহ'লে আমি ক'ম শ্বি শ্বুড গ' দেয়াৰ এইটো উচিত অৰ্থত প্ৰেজেণ্ট টেন্সত ব্যৱহাৰ কৰা হৈছে শ্বুড কিন্তু এই চেণ্টেন্সটোকেই যদি আমি পাষ্ট টেন্সত লিখোঁ তেতিয়াহ'লে আমি ক'ম অসমীয়াত তাই তালৈ যাব লাগিছিল এই চেণ্টেন্সটোৱে যদি আমি ইংৰাজীত ট্ৰান্সলেট কৰোঁ তেতিয়াহ'লে আমি লিখিম শ্বি শ্বুড হেভ গান দেয়াৰ এইটো আমি পাষ্ট টেন্সত লিখিলোঁ আৰু যদি আমি এই চেণ্টেন্সটো কওঁ তেওঁ কামটো কৰি থাকিব লাগে এই চেণ্টেন্সটোত কিন্তু আমি কণ্টিনিউৱাছ টেন্সৰ কথা কৈছোঁ যাৰ কাৰণে এই চেণ্টেন্সটো আমি ট্ৰান্সলেশ্যন কৰিলে হ'ব শ্বি শ্বুড বি ডুইং দ্য ৱাৰ্ক এইটো আমি কণ্টিনিউৱাছ টেন্সত লিখিছোঁ এইখিনিতে মই তোমালোকক দুই তিনিটামান ইণ্টাৰেষ্টিং চেণ্টেন্স দিব বিচাৰিছোঁ এই বাহানাতে মই তোমাৰ ঘৰলৈ যাম এই বাহানাতে তুমি তাইক বিয়াৰ প্ৰস্তাৱ দিবানে এই বাহানাতে সি আমাৰ ঘৰলৈ আহিবনে এনেকুৱা ধৰণৰ চেণ্টেন্সবিলাক আমি অসমীয়াৰ পৰা ইংৰাজীত কেনেকৈ ট্ৰান্সলেট কৰিম প্ৰতিটো চেণ্টেন্সতে চোৱা প্ৰথমত আছে এই বাহানাতে বা এই অজুহাতত এইখিনিৰ কাৰণে আমি ইন দিছ কনটেক্সট কথাটো ব্যৱহাৰ কৰিব লাগিব তাৰপিছত কমা দিব লাগিব আৰু তাৰপিছত যিখিনি চেণ্টেন্স যি টেন্সত থাকে আমি সেই টেন্সতেই লিখিব লাগিব এই ফৰ্মতে যদি আমি এই চেণ্টেন্সবিলাক ট্ৰান্সলেট কৰোঁ তেতিয়াহ'লে আমি প্ৰথমতে লিখিম এই বাহানাতে মই তোমাৰ ঘৰলৈ যাম এই চেণ্টেন্সটো ট্ৰান্সলেট কৰিলে হ'ব ইন দিছ কনটেক্সট আই উইল গ' ইয়ৰ হোম নেক্সট চোৱা এই বাহানাতে তুমি তাইক বিয়াৰ প্ৰস্তাৱ দিবানে এই চেণ্টেন্সটো ট্ৰান্সলেট কৰিলে হ'ব ইন দিছ কনটেক্সট উইল ইউ প্ৰপ'জ হাৰ ফৰ মেৰিজ নেক্সট চেণ্টেন্স চোৱা এই বাহানাতে নাইবা এই অজুহাতত সি আমাৰ ঘৰলৈ আহিবনে ইন দিছ কনটেক্সট উইল হি কাম আৱাৰ হোম ডিয়াৰ ষ্টুডেণ্টছ এণ্ড ফ্ৰেণ্ডছ অইন অইন ভিডিঅ'ৰ দৰে তোমালোকক মই এই ভিডিঅ'টো এটা অসমীয়া চেণ্টেন্স দিব বিচাৰিছোঁ অসমীয়াৰ পৰা তোমালোকে ইংৰাজীত ট্ৰান্সলেট কৰি কমেণ্ট বক্সত মোক জনাবা চেণ্টেন্সটো হ'ল এই বাহানাতে মই দিল্লীলৈ যাম লগতে যদি তোমালোকৰ এই ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে ভিডিঅ'টোত এটা লাইক কৰি দিবা আৰু বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিবা আৰু লগতে যদি তুমি এই চেনেলত নতুন আৰু চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেল আইকনটো প্ৰেছ কৰি দিবা যাতে এনেকুৱা ধৰণৰ নেক্সট ভিডিঅ'বিলাক এৰি দিয়াৰ লগে লগে তোমাৰ ওচৰত নটিফিকেশ্যন গৈ পায় আৰু ভিডিঅ'টো তুমি লগে লগে পাই যোৱা ধন্যবাদ জয় আই অসম